এই দায়িত্ব আমি সদায় নিষ্ঠা আৰু সততাৰে সৈতে পালন কৰি যাম আৰু এইখিনি মুহূৰ্তত আমি অসমবাসী ৰাইজৰ অভিভাৱকত্ব কামনা কৰিছো আশীৰ্বাদ কামনা কৰিছো আৰু মৰিগাঁওবাসী ৰাইজলৈ আমাৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছো যে তেওঁলোকে খুব বুকুৰ উমদি সংগঠনটোক জীপাল কৰি ৰাখিলে খুব সুন্দৰকৈ অষ্টাদশ অধিৱেশনখনি সম্পূৰ্ণ কৰিলে আৰু এতিয়াৰে পৰা আমাৰ দায়িত্ব বাঢ়িছে এইখিনি মুহূৰ্তত আমি জাতীয় শ্বহীদসকলৰ ত্যাগক স্মৰণ কৰিছোঁ আৰু অসমবাসী ৰাইজৰ অভিভাৱকত্ব বিচাৰিছোঁ যাতে জনসাধাৰণে বিচৰা ধৰণেৰে খিলঞ্জীয়া মানুহৰ সপক্ষে থাকি কাম কাজ কৰি যাব পাৰোঁ ছাত্ৰ ছাত্ৰীৰ সুৰক্ষিত শৈক্ষিক ভৱিষ্যত সুনিশ্চিত কৰিবৰ কাৰণে কাম কাজ কৰি যাব পাৰোঁ সেইকাৰণে মই সকলো জ্যেষ্ঠৰ আমাৰ শিক্ষাগুৰুসকলৰ আৰু ৰাইজৰ আন্তৰিক অভিভাৱকত্ব কামনা কৰিছোঁ সকলোৰে আশীৰ্বাদ কামনা কৰিছোঁ ধন্যবাদ।